Okay, বন্ধুসকল ওয়েলকাম টু মাই চেনেল টিকে আছামিজ বন্ধুসকল আপোনালোকে মোবাইলৰ স্ক্ৰীনখন ডাঙৰকৈ ল'ব কাৰণ তেতিয়া এপ্লাই ষ্টেপটো তাৰমানে ধুনীয়াকৈ দেখা পাব সেইকাৰণে আৰু এইচএছ ফাৰ্ষ্ট ইয়াৰৰ এডমিশ্যন আজিৰ পৰা 16 আগষ্টৰ পৰা ষ্টাৰ্ট হৈছে যেহেতু গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক সাবস্ক্ৰাইব কৰি ৰাখক চেনেলটো নেক্সট কিবা আপডেট আহিলে পাই যাব বাৰু এতিয়া মই ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ দেখুৱাই আছোঁ আপোনালোকক সো বন্ধুসকল আপোনালোকে কি কৰিব গুগলত সাৰ্চ কৰিব দৰ্পণ AHSEC এনেকুৱাকৈ টাইপিং কৰিলে হৈ যাব ডেস্কটপ মোড কৰি ল'ব কাৰণ সহজ হ'ব ইজি হ'ব আৰু ইয়াতে প্ৰথম যেটো ওয়েবসাইট আছে দৰ্পণ AHSEC এইটো ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ দৰ্পণ পোৰ্টেলৰ মেইন যেটো ওয়েবসাইটৰ মেইন যেটো লিংক হেতু খোল খাব আৰু ইয়াত কন্টিনিউ এজ ষ্টুডেন্ট কন্টিনিউ এজ ইনষ্টিটিউট দুটা অপচন আছে কন্টিনিউ এজ ষ্টুডেন্ট তাত ক্লিক কৰিব তাৰ পিছত এনেকুৱাকৈ আহিব ইয়াত যে আছে যেহেতু নতুনকৈ ৰেজিষ্ট্ৰেচন কৰিব ইয়াত যে আছে তলত ৰেজিষ্টাৰ এ নিউ একাউণ্ট গতিকে নিউ একাউণ্ট এটা বনাব লাগিব আৰু ইয়াত কি দিয়া আছে চাই লও প্ৰথমতে আপোনালোকৰ সিলেক্ট বোৰ্ড ইয়াত বোৰ্ড সিলেক্ট কৰিব লাগিব সেবা CBSE ICSE আদাৰ এনেকুৱাকৈ অপচন থাকিব তাৰ পিছতে নেক্সট আপোনালোকৰ সিলেক্ট ক্লাছ 10 এক্সাম পাছিং ইয়াৰ টু ইয়াত দিব লাগিব ইয়াত আপোনালোকৰ দেখিছে পাছিং ইয়াৰ ইয়াত আছে আৰু কোনটো বছৰত আপোনালোক পাস কৰিছে সেইটো দি দিব সো ইয়াত এনেকৈ আহিব পাছিং ইয়াৰ তাৰ পিছতে নেক্সট আপোনালোকৰ ইউৰ ফুল নেম নিজৰ নামটো নহয় সৰি নেক্সট আপোনালোকৰ আছে যে নং আপোনালোকে ৰোল নম্বৰ যেটো নং আছে সেইটো ইয়াত বহাব ইয়াত তাৰ পিছতে পাৰ্সেন্টেজ কিমান মেট্ৰিকত হেতু ইয়াত বহাব লাগিব নেক্সট ফুল নামটো দিব আপোনালোকৰ ফুল নাম কমপ্লিট নামটো দিব ব্লক লেটাৰত লিখিব ফাদাৰ্স বা গাৰ্জেন যি আপোনালোকৰ গাৰ্জেন হয় তেওঁৰ নামটো দিব তাৰ পিছতে আছে 10th ডিজিট মোবাইল নম্বৰ এটা দিব আপোনালোকৰ তাৰ পিছতে ডেট অফ বাৰ্থ বহাব ইমেইলটো লাগিব চাব যেটো মোবাইল নম্বৰ দিয়ে সেই যাতে ইমেইল আইডিটো দিয়ে কাৰণ আগলৈ বহুত ইম্পৰ্টেন্ট হৈ পৰিব ইমেইল একাউণ্টটো নেক্সট নেশনালিটি ইণ্ডিয়ান ডিস্ট্ৰিক্ট চয়েস কৰিব ডিস্ট্ৰিক্ট আপোনালোকৰ অসমৰ যিখন ডিস্ট্ৰিক্টত আছে নিজৰ ডিস্ট্ৰিক্টখন সিলেক্ট কৰিব তাৰ পিছতে এড্ৰেছ আপোনালোকৰ ফুল এড্ৰেছটো দিব ভিলেজ দিব লগতে পোষ্ট অফিচ পুলিশ ষ্টেচন তাৰ পিছত ষ্টেট দিব আসাম তাৰ পিছত দিব পিন নম্বৰ দিব গুটেইখিনি দিব এড্ৰেছটো আৰু তাৰ পিছতে নেক্সট আপোনালোকৰ এড্ৰেছটো দিয়াৰ পিছত ৰিলিজন ইয়াত চয়েস কৰিব হিন্দু মুছলিম খ্ৰীষ্টান শিখ বৌদ্ধ সো ইয়াত যি অপচন আছে অপচন কিটা চাই নিজৰ ৰিলিজনটো দি দিব কাষ্ট OBC ST SC OBC MOBC জেনাৰেল যি হয় কাষ্টটো দিব তাৰ পিছত আছে ওয়েদাৰ যদি আপুনি ফিজিক্যালি চ্যালেঞ্জ হয় মানে শাৰীৰিকভাৱে সক্ষম তেনেহলে ইয়েছ দিব নহলে নো দিব তাৰ পিছত কোনোবা যদি টি ট্ৰাইবস আছে মানে সাহ জনগোষ্ঠীৰ ষ্টুডেন্টস আছে তেওঁলোকৰ এটো ইয়েছ দিব নহলে নো দিব হলে তাৰ পিছত নেক্সট বিলো ইকোনমিক্যালি উইকাৰ সেকশন মানে যেটো EWS সাৰ্টিফিকেট যিসকল জেনাৰেল ক্যান্ডিডেটস আছে তাৰ কিছুমানৰ EWS সাৰ্টিফিকেট থাকিলে ইয়াত অপচনটো চয়েস কৰিব আৰু দিব ইয়েছ দিব নহলে নো দিব তাৰ পিছত আছে ডু ইউ হ্যাভ এনি ষ্টেট নেশনাল লেভেল এক্সট্ৰা কাৰিকুলাম সাৰ্টিফিকেট স্পোৰ্টস কালচাৰ NCC গটিকে কাৰোবাৰ যদি আছে এনেকৈ এক্সট্ৰা সাৰ্টিফিকেট দি দিব পাৰে ইয়াৰ পিছত পাসপোৰ্ট সাইজ ফটো ইয়াত আপলোড কৰিব লাগিব মিনিমাম সাইজ ম্যাক্সিমাম সাইজ 1 MB ৰ ভিতৰত দিব কৈছে JPG হক বা JPEG হক বা PNG হক যিকিনো আপলোড কৰিলে হ'ব আপোনালোকৰ ফটোটো পাসপোৰ্ট সাইজ নেক্সট আছে আপোনালোকৰ ক্লাছ 10 ৰ মাৰ্কশিটখন দিব লাগিব আপলোড কৰিব লাগিব কাৰণ নম্বৰ চাই কিনে যেহেতু এবাৰ সিট দিব কাৰণ মেৰিট লিষ্ট হিচাপত যেটো উলিয়াব তাৰ পিছতে আপোনালোকৰ 4 ডিজিট লগইন পিন অফ ইউৰ চয়েস 4টা সংখ্যা থকা মানে পিন এটা দিব বহুৱাব যাতে আপুনি যেতিয়া আপোনালোকৰ ডেট অফ বাৰ্থ দিলে হৈ যাব যেতিয়া লগইন কৰিব তেতিয়া দি দিব গতিকে ডেট অফ বাৰ্থ দিলে হৈ যাব বা ইয়াত দি দিছে ইউজ দিস পিন along with mobile and date of birth for further login পিছলৈ যেতিয়া লগইন কৰিব পেজটো তেতিয়া হেতু লগা হ'ব গতিকে 4 ডিজিটৰ পিন এটা দি দিব 4টা সংখ্যা থকা তাৰ পিছতে নেক্সট ইয়াত এনেকুৱাকৈ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে সাবমিট কৰি দিব
আৰু সাবমিট কৰাৰ পিছতে আপোনালোকৰ এইখিনি কাম প্ৰসেস হৈ যাব গুটেখিনি আৰু ইয়াত এটা অপচন দিয়া আছে প্লিজ নোট ইউজ ইউৰ 10 মোবাইল ডিজিট নাম্বাৰ ডেট অফ বাৰ্থ এণ্ড লগইন পিন ফৰ লগইন ইনটু দা পোৰ্টেল গতিকে মোবাইল নাম্বাৰটো লগতে ডেট অফ বাৰ্থ লগতে পিন যেটো দিব সেই পিনটোৰ দ্বাৰা আপোনালোকে পিছলৈ লগইন কৰিব পাৰিব সো লগইন ইয়াত মই দেখুৱাই আছো মানে প্ৰথম পেজটো খোলাৰ লগে লগে তেনেকুৱাকৈ আহি যায় সো এইখিনি নিশ্চয় গমে পালে এইখিনি জানিব সকলোৱে এইখিনি মেইন ইম্পৰ্টেন্ট হয় গতিকে বন্ধুসকল যেতিয়া লগইন কৰিব তেতিয়া মানে গুটেখিনি কাম হোৱাৰ পিছত মানে লগইন কৰিব লগা হলে এনেকুৱা মোবাইল ডিজিট নম্বৰ মোবাইল নম্বৰটো বহাব লাগিব ডেট অফ বাৰ্থটো বহাব লাগিব আৰু যেটো পিন আপোনালোকে সিলেক্ট কৰিছিল আপোনাৰ ইচ্ছামতে সেই পিনটো বহাই লগইন কৰিব লাগিব মানে সেই যেটো মানে নতুনকৈ ৰেজিষ্ট্ৰেচন কৰাৰ পিছত তাৰ মানে এইখিনি কাম লগইন কৰাৰ পিছত আপোনালোকৰ এনেকুৱাকৈ পেজ খোল খাব আৰু এনেকুৱাকৈ তাৰমানে ইয়াত লিখা আছে যে মিনিমাম আপোনালোকে 5খন কলেজ বা ইনষ্টিটিউট সিলেক্ট কৰিব পাৰিব আৰু আপোনালোকৰ মোবাইল নম্বৰ আৰু যেটো ইমেইল এড্ৰেছ মোবাইল নম্বৰ সেইটো তাৰমানে আপোনালোকৰ তাত আপডেটবোৰ আহি থাকিব আৰু এনেকৈ অহাৰ পিছত আপোনালোকৰ এই যে সাইডত আছে সাইডত ক্লিক কৰিলে আপোনালোকৰ মানে কলেজবোৰৰ নাম আহি যাব লগতে আপোনালোকে ওপৰত সাৰ্চ কৰিব পাৰিব আৰু তাত কলেজখনত কেনেকুৱাকৈ ক্লিক কৰাৰ লগে লগে কলেজখনৰ ডিটেইলছবোৰ আহি যাব তাৰ মানে আৰু কলেজবোৰ ডিটেইলছবোৰ অহাৰ পিছত আপোনালোকৰ তাত আৰ্ট সায়েন্স কমাৰ্চ তেনেকুৱাকৈ থাকিব যিখন কলেজৰ যি তাৰ মানে আছে যি আছে সাইডত যে আছে আৰু মাজতো আছে আৰু তাত ক্লিক কৰিলে হৈ যাব আপোনালোকৰ য'ত এডমিশন ল'ব হৈছে আৰ্টছত ল'লে আৰ্টছত ক্লিক কৰিব ইয়াৰ পিছত কোনোবা কমাৰ্চত যদি ক্লিক কৰে কমাৰ্চৰ সাবজেক্ট কেইটা আহি যাব আৰু কমাৰ্চৰ সাবজেক্ট কেইটা সিলেক্ট কৰিব লাগিব যে কি সাবজেক্টত ল'ব হৈছে য'তে ল'ব নখোজে কিয় আৰ্টছত হ'লে আৰ্টছৰ সাবজেক্ট কেইটা সিলেক্ট কৰিব তাৰ পিছতে নেক্সট এপ্লাই ফৰ এডমিশন সাইডত যে আছে তাত ক্লিক কৰি দিলে এপ্লাই কৰা হ'ব আহিব আৰ ইউ সিউৰ টু সাবমিট গতিকে ওকে ক্লিক কৰি দিব ওকে ক্লিক কৰাৰ পিছতহে আপোনালোকৰ হ'ব তাৰ পিছতে নেক্সট আপোনালোকৰ ডাউনলোড কৰিব লাগিব ইয়াত যে দিয়া আছে ডাউনলোড ৰিসিপ্ট হে তাত ডাউনলোড কৰিব কৰাৰ পিছতে আপোনালোকৰ নেক্সট যেতিয়া তাৰমানে মেৰিট লিষ্ট ওলাই আপোনালোকৰ মোবাইল নম্বৰত আপডেট আহি থাকিব গতিকে মোবাইল নম্বৰটো অন হৈ থাকে যাতে তাৰ কাৰণে সকলোৱে চেষ্টা কৰিব আৰু এনেকুৱাকৈ আহি যাব ৰিসিপ্টখন ডাউনলোড কৰাৰ পিছত যিখন কলেজত আপোনালোকে এপ্লাই কৰে বাৰু বন্ধুসকল আপোনালোকক দেখুৱাই দিলো আৰু আপোনালোকৰ যদি ফটো এডিট কৰাত কিবা প্ৰবলেম হয় তেনেহলে আপোনালোকে জিনিয়াস স্ক্যান বুলি এপ এটা আছে প্লে ষ্টৰত গৈ ডাউনলোড কৰিব পাৰিব তাত কৰি ল'ব পাৰিব আৰু ইয়াৰ পিছত কিবা নেক্সট কিবা কনফিউজ থাকিলে মোক ইনষ্টাগ্ৰামত কন্টেক্ট কৰিব পাৰে ইনষ্টাগ্ৰাম আইডি দিয়া আছে TRIIDIP বুলি আৰু মেছেজ কৰিবা মই ৰিপ্লাই দিম তাৰে কিবা যদি প্ৰবলেম হয় মই সলভ কৰি দিব চেষ্টা কৰিম বাৰু ভিডিওটো আছিল এইখিনিয়ে সকলোৱে লাইক কৰি দিব সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক নেক্সট আপডেট আহিলে পাই থাকিব বাৰু আজিলৈ ইমানেই